দুপৰীয়া সময় আছিল, ভোক লাগিল। অখিল গগৈ ডাঙৰীয়াক ফোন এটা কৰিলোঁ, ভাত খাবলৈ আহিলোঁ। ভাতটো তেখেতে খোৱালে, মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। পইচা মোৰ পৰা লোৱা নাই। ৰাজনীতিৰ পথাৰত আমি একেবাৰে বিপৰীত মেৰুত। দিনৰ পোহৰৰ দৰে সত্য, অখিল গগৈ ডাঙৰীয়া যিফালে মই ওলোজা ফালে। ৰাজনৈতিক পথাৰত ব্যক্তিগত সম্পৰ্ক বেয়া নহয়, বেয়া সম্পৰ্ক কৰিবও নোখোজোঁ, অন্ততঃ মই নোখোজোঁ। আৰু মই নিজে ফোন কৰিছোঁ তেখেতক ইয়ালৈকে আহিম বুলি। কাজিৰঙা সমষ্টিত আমি বহু লাখ ভোটৰ ব্যৱধানত জিকিম। কামাখ্যা প্ৰসাদ তাছা ডাঙৰীয়াক ইতিমধ্যে প্ৰাৰ্থী হিচাপে আমাৰ দলে আগবঢ়াইছে। গতিকে তেখেত এজন ভাল নেতা, বিশিষ্ট ব্যক্তি আৰু খুব ভাল নেতা হিচাপে অসমত পৰিচিত। গতিকে আমি যিহেতু খুব ভাল কেণ্ডিডেট লাভ কৰিছোঁ, বহুত ভোটৰ, বহু হাজাৰ ভোটৰ, বহু লাখ ভোটৰ ব্যৱধানত জয়লাভ কৰিম বুলি মই দৃঢ়ভাৱে বিশ্বাসী। লাভেই নাই কৰি, লাভেই নাই কৰি, লাভেই নাই একচুৱেলি। সেইটো নামতহে বিৰোধী ঐক্য মঞ্চ এটা হৈ আছে। তেওঁলোকৰ এই মুহূৰ্তত কেণ্ডিডেট ক'ৰবাত ক'ৰবাত খেলিবলৈ কেণ্ডিডেট পোৱা নাই। আপোনালোকে মোতকৈ খবৰ ল'ব, ভালকৈ জানিব, কাজিৰঙাত কোন খেলিব এতিয়াও ক্লিয়েৰ নহয়। যোৰহাটত কোন খেলিব ক্লিয়েৰ নহয়। মই শুনিছোঁ লুৰিণজ্যোতি গগৈ ডাঙৰীয়া ইলেকশ্যন খেলিব খুজিছিলে ডিব্ৰুগড়ত, এতিয়া বোলে লখিমপুৰলৈকে যাব খুজিছে। গতিকে তেওঁলোকৰ অৱস্থা খুব বেয়া। আৰু আমি ৰাইজৰ কাৰণে কাম কৰিছোঁ। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত অসম চৰকাৰে ৰাইজৰ কাম কৰিছে, মোদী ডাঙৰীয়াই অসমৰ কাৰণে কাম কৰিছে, দেশৰ কাৰণে কাম কৰিছে। গতিকে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক তৃতীয়বাৰৰ কাৰণে দেশৰ প্ৰধানমন্ত্ৰী ৰাইজে পাতিব, এই কথা দিনৰ পোহৰৰ দৰে সত্য। গতিকে কোনো শক্তিয়ে আমাক এই মুহূৰ্তত হৰুৱাব নোৱাৰে, যেতিয়ালৈকে ভালকৈ কাম কৰি থাকিম। ভালকৈ কাম নকৰিলে আমাকো ৰাইজে হৰুৱাব, কিন্তু আমি ৰাইজৰ কাৰণে কৰি আছোঁ, ৰাইজক ক্ষমা কৰি আছোঁ, ৰাইজৰ ভাল কৰি আছোঁ। গতিকে সেইকাৰণেই ভাবিবলৈ বাধ্য হওঁ যে অহা নিৰ্বাচনবিলাকত আমি জয়লাভ কৰিম। চাওক, তেওঁলোকে ইমান বেয়া কাম কৰি থৈ গ'ল, সেই দিনটো কেতিয়া আহিব অলপ চিন্তনীয়। মই ইতিমধ্যে ক'লোঁ নহয়, মইতো আমি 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 বুজি পাওঁ, ভাল বেয়া কিন্তু বুজি পাওঁ। আপোনালোকে আপুনি নুসোধাৰ আগত মই ক'লোঁ যে যদি কেতিয়াবা বেয়া কাম কৰোঁ আমিও হাৰিম। গতিকে এই মুহূৰ্তত আমি বেয়া কাম কৰা নাই, বেয়া কাম কৰিবলৈকে কাকো দিয়া নাই, আৰু নকৰিম বুলি আমি সংকল্পবদ্ধ। গতিকে কংগ্ৰেছে ইমান বেয়া কাম কৰি থৈ গ'ল, গতিকে তেওঁলোকৰ এই ভাল দিনটো কেতিয়া আহিব ই লক্ষণীয় হ'ব। দুপৰীয়াৰ সময় আছিল, ভোক লাগিল। অখিল গগৈ ডাঙৰীয়াক ফোন এটা কৰিলোঁ, ভাত খাবলৈ আহিলোঁ। ভাতটো তেখেতে খোৱালে, মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। পইচা মোৰ পৰা লোৱা নাই। ৰাজনীতিৰ পথাৰত আমি একেবাৰে বিপৰীত মেৰুত। দিনৰ পোহৰৰ দৰে সত্য, অখিল গগৈ ডাঙৰীয়া যিফালে মই ওলোজা ফালে। ৰাজনৈতিক পথাৰত ব্যক্তিগত সম্পৰ্ক বেয়া নহয়, বেয়া সম্পৰ্ক কৰিবও নোখোজোঁ, অন্ততঃ মই নোখোজোঁ। আৰু মই নিজে ফোন কৰিছোঁ তেখেতক ইয়ালৈকে আহিম বুলি। কাজিৰঙা সমষ্টিত আমি বহু লাখ ভোটৰ ব্যৱধানত জিকিম। কামাখ্যা প্ৰসাদ তাছা ডাঙৰীয়াক ইতিমধ্যে প্ৰাৰ্থী হিচাপে আমাৰ দলে আগবঢ়াইছে। গতিকে তেখেত এজন ভাল নেতা, বিশিষ্ট ব্যক্তি আৰু খুব ভাল নেতা হিচাপে অসমত পৰিচিত। গতিকে আমি যিহেতু খুব ভাল কেণ্ডিডেট লাভ কৰিছোঁ, বহুত ভোটৰ, বহু হাজাৰ ভোটৰ, বহু লাখ ভোটৰ ব্যৱধানত জয়লাভ কৰিম বুলি মই দৃঢ়ভাৱে বিশ্বাসী। লাভেই নাই কৰি, লাভেই নাই কৰি, লাভেই নাই একচুৱেলি। সেইটো নামতহে বিৰোধী ঐক্য মঞ্চ এটা হৈ আছে। তেওঁলোকৰ এই মুহূৰ্তত কেণ্ডিডেট ক'ৰবাত ক'ৰবাত খেলিবলৈ কেণ্ডিডেট পোৱা নাই। আপোনালোকে মোতকৈ খবৰ ল'ব, ভালকৈ জানিব, কাজিৰঙাত কোন খেলিব এতিয়াও ক্লিয়েৰ নহয়। যোৰহাটত কোন খেলিব ক্লিয়েৰ নহয়। মই শুনিছোঁ লুৰিণজ্যোতি গগৈ ডাঙৰীয়া ইলেকশ্যন খেলিব খুজিছিলে ডিব্ৰুগড়ত, এতিয়া বোলে লখিমপুৰলৈকে যাব খুজিছে। গতিকে তেওঁলোকৰ অৱস্থা খুব বেয়া। আৰু আমি ৰাইজৰ কাৰণে কাম কৰিছোঁ। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত অসম চৰকাৰে ৰাইজৰ কাম কৰিছে, মোদী ডাঙৰীয়াই অসমৰ কাৰণে কাম কৰিছে, দেশৰ কাৰণে কাম কৰিছে। গতিকে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক তৃতীয়বাৰৰ কাৰণে দেশৰ প্ৰধানমন্ত্ৰী ৰাইজে পাতিব, এই কথা দিনৰ পোহৰৰ দৰে সত্য। গতিকে কোনো শক্তিয়ে আমাক এই মুহূৰ্তত হৰুৱাব নোৱাৰে, যেতিয়ালৈকে ভালকৈ কাম কৰি থাকিম। ভালকৈ কাম নকৰিলে আমাকো ৰাইজে হৰুৱাব, কিন্তু আমি ৰাইজৰ কাৰণে কৰি আছোঁ, ৰাইজক ক্ষমা কৰি আছোঁ, ৰাইজৰ ভাল কৰি আছোঁ। গতিকে সেইকাৰণেই ভাবিবলৈ বাধ্য হওঁ যে অহা নিৰ্বাচনবিলাকত আমি জয়লাভ কৰিম। চাওক, তেওঁলোকে ইমান বেয়া কাম কৰি থৈ গ'ল, সেই দিনটো কেতিয়া আহিব অলপ চিন্তনীয়। মই ইতিমধ্যে ক'লোঁ নহয়, মইতো আমি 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 বুজি পাওঁ, ভাল বেয়া কিন্তু বুজি পাওঁ। আপোনালোকে আপুনি নুসোধাৰ আগত মই ক'লোঁ যে যদি কেতিয়াবা বেয়া কাম কৰোঁ আমিও হাৰিম। গতিকে এই মুহূৰ্তত আমি বেয়া কাম কৰা নাই, বেয়া কাম কৰিবলৈকে কাকো দিয়া নাই, আৰু নকৰিম বুলি আমি সংকল্পবদ্ধ। গতিকে কংগ্ৰেছে ইমান বেয়া কাম কৰি থৈ গ'ল, গতিকে তেওঁলোকৰ এই ভাল দিনটো কেতিয়া আহিব ই লক্ষণীয় হ'ব।